ছাত্ৰ-ছাত্ৰী সকল জিজ্ঞাসা এডুকেশনৰ তোমালোকক স্বাগতম জনাইছোঁ বৰ্তমান এটা আজি আমি নৱম শ্ৰেণীৰ বিজ্ঞানৰ এটা গুৰুত্বপূৰ্ণ অধ্যায় কাৰ্য আৰু শক্তিৰ এটা খণ্ড তোমালোকৰ বাবে দিবলৈ ওলাইছোঁ মই আজি আমি এই খণ্ডটিত স্থিতি শক্তিৰ বিষয়ে মূলত আলোচনা কৰিম ইতিমধ্যে আমি গতি শক্তিৰ দুই এটা ভিডিঅ' আলোচনা কৰিছোঁ লগতে স্থিতি শক্তিৰ বিষয়ে আলোচনা কৰিছোঁ কাৰ্য আৰু শক্তিৰ ধাৰণা দিয়ে নমান এটা ভিডিঅ' আমি আপলোড কৰিছোঁ আজি আমি আচলতে স্থিতি শক্তিৰ দ্বিতীয় অংশটো আমি তোমালোকৰ বাবে প্ৰচাৰ কৰিবলৈ লৈছোঁ ইয়াতে আমি এক নিৰ্দিষ্ট উচ্চতাত অৱস্থিত বস্তু এটাতনো কিমান পৰিমাণে স্থিতি শক্তি নিহিত হৈ থাকে সেই বিষয়ে যে আমি আলোচনা কৰিবলৈ লৈছোঁ বস্তু এটাত আমি যেতিয়া কি কৰিম মাটিৰ পৰা এক নিৰ্দিষ্ট উচ্চতাত উঠাওঁ তেতিয়া তাত কি হয় স্থিতি শক্তি নিহিত হয় স্থিতি শক্তি লাভ কৰে যিমানে বস্তু এটা বেছি অধিক উচ্চতালৈ আমি তুলি থাকোঁ তাৰ স্থিতি শক্তি কি হ'ব বাঢ়ি গৈ থাকিব যে মাধ্যকৰণৰ তেওঁলোকে জানা যে মাধ্যকৰণ গ'লে ক্ৰিয়া কৰি আছে তলৰ পিনে বস্তু এটা আমি যেতিয়া ওপৰলৈ উঠাম কি হ'ব যে সেই বলৰ বিপৰীতে আমি কাম কৰিম গতিকে কি হয় যে মাধ্যকৰণৰ বিপৰীতে বস্তুটো উঠাওঁতে তাৰ ওপৰত কাৰ্য কৰিব লাগিব আৰু এই কাৰ্যই বস্তুটোত স্থিতি শক্তিৰূপে নিহিত হৈ থাকে আৰু মাধ্যাকৰণ শক্তিৰ বিপৰীতে বস্তু এটা ওপৰলৈ উঠাওঁতে যিখিনি কাৰ্য কৰিলোঁ আৰু তাৰ ফলত বস্তুটোত যিখিনি শক্তি স্থিতি শক্তি সঞ্চিত হ'ল সেইখিনিক আমি মাধ্যাকৰ্ষণিক স্থিতি শক্তি বুলিও ক'ব পাৰোঁ ভূমিৰ ওপৰত অৱস্থিত কোনো এটা বিন্দুৰ বা পৃথিৱীত আমাৰ ওপৰত অৱস্থিত এটা বিন্দুৰ মাধ্যাকৰ্ষণিক স্থিতি শক্তি হৈছে যে কি যে ভূমিৰ পৰা বস্তুটো মাধ্যাকৰ্ষণৰ বিপক্ষে বা বিপৰীতে ওপৰলৈ উঠাতে কৰা কাৰ্যৰ পৰিমাণ নহয় জানো যে বস্তু এটা মাটিত পৰি আছে তাৰ পৰা মই ওপৰলৈ তুলিছোঁ এই ওপৰতে যিখিনি কাৰ্য কৰিলোঁ সেই কাৰ্যখিনিয়ে হ'ব বস্তুত নিহিত স্থিতি শক্তিৰ পৰিমাণ আৰু এই স্থিতি শক্তিখিনি আমি এটা হিচাপ নিকাচ কৰি উলিয়াব পাৰোঁ তাত কিমান পৰিমাণে স্থিতি শক্তি নিহিত হ'ব তাৰ এটা গাণিতিক প্ৰকাশ তোমালোকৰ বাবে আমি দিম আজি এতিয়া আহাচোন আমি যে বস্তু এটা এম ভৰৰ বস্তু এটা আমি ধৰি লওক মাটিৰ পৰা ভূপৃষ্ঠৰ এটা বিন্দুৰ পৰা আমি সেই উচ্চতালৈ আনিছোঁ তুলিছোঁ তাতনো কিমান পৰিমাণে শক্তি নিহিত হৈ থাকে এই কথাখিনি আমি আজি তোমালোকৰ লগত আলোচনা কৰোঁ এতিয়া আমি ধৰি লওঁ যে এম ভৰৰ বস্তু এটা কি হৈছে মাটিৰ পৰা এই উচ্চতালৈ উঠোৱা হৈছে ধৰি লওক বস্তুটো কি হৈছে ভূপৃষ্ঠৰ ওপৰত বিন্দু এই বিন্দু এই বিন্দুত এই বস্তুটো আছে ইয়াক আমি কি কৰিছোঁ বল প্ৰয়োগ কৰি বি বিন্দুলৈ আনিছোঁ এই বি বিন্দুটো মাটিৰ পৰা এই উচ্চতা ওপৰত অৱস্থিত এতিয়া কি হৈছে যে বস্তুটোক আমি ওপৰলৈ তুলিবলৈ কি কৰিব লাগিব তাক বল প্ৰয়োগ কৰিব লাগিব যিহেতু মাধ্যাকৰ্ষণ তৰণে তলৰ পৰা টানি আছে আৰু সেই যিমান বলেৰে বস্তুটো টানি আছে সেইটো হ'ব এম জি আমি জানো আগতে আমি পাইছোঁ মই অসম সূত্ৰটো আমি পাইছোঁ কথাখিনি তোমালোকে পুনৰ মনত পেলাবা গতিকে কি হৈছে যে বস্তুটোৰ যিটো ওজন সেইখিনিৰে সমান এই বলটো যিদিনক এই বস্তুটোক ওপৰলৈ তোলাৰ কাৰণে ইয়াক এম জি বলেৰে তোলাৰ টানি আছে গতিকে সৰ্বনিম্ন আমি এম জি বল প্ৰয়োগ কৰিব লাগিব বলটো বেছি হ'ব পাৰে বেলেগ কথা কিন্তু সৰ্বনিম্ন আমি এই বলটো প্ৰয়োগ কৰিব লাগিব এম ফিজিকেলটো এম জি বল প্ৰয়োগ কৰিব লাগিব এতিয়া চাওঁ যদি আমি ইয়াতে কিমান আমি কাৰ্য কৰিলোঁ তোমালোকৰ নিশ্চয় মনত আছে কাৰ্য মানে কি বল পূৰণ হৰণ ইয়াতে প্ৰয়োগ হোৱা বল এম জি হৰণ কিমান হৈছে এইচ হৈছে গতিকে এইফালৰ পৰা বস্তুটোৰ ওপৰত সম্পন্ন কৰা কাৰ্য ডাব্লিউ এইচ যোগেটো বল পূৰণ হৰণ এম জি ইনটু এইচ ডেটো এম জি এইচ এই যে বস্তুটোৰ পৰা আমি এইখিনি কাৰ্য কৰিলোঁ এইখিনি তাত কি হ'ব স্থিতি শক্তিৰূপে নিহিত হৈ থাকিব অৰ্থাৎ বস্তুটোত নিহিত স্থিতি শক্তি ইউপি ইজিকেলটো পটেঞ্চিয়েল এনাৰ্জি ইজিকেলটো এম জি এইচ এই সূত্ৰটো তোমালোকে মনত ৰাখিবা আমাক লাগিব আমি ইতিমধ্যে গতি শক্তি পাইছিলোঁ হাফ এম বি স্কুৱেৰ আৰু ইয়াতে স্থিতি শক্তিটো পালোঁ আমি কিমান এম জি এইচ এই সূত্ৰটো তোমালোকে মনত ৰখাৰ কাৰণে চেষ্টা কৰিবা যে মাটিৰ পৰা এইচ উচ্চতালৈ উঠালে কোনো এটা বস্তুত নিহিত স্থিতি শক্তি হ'বগৈ এম জি এইচ এইখিনিতে তোমালোকক এটা কথা মনত পেলাই দিব খুজিছোঁ যে বস্তু এটা ধৰি লোৱা সেই অনুযায়ী আমি এৰ পৰা বিলৈ তিনিটা পথেৰে দেখনীয়া দেখিলোঁ এইটোত আমি পোনে পোনে লৈ গৈছোঁ এইটোত আমি বক্ৰ পথেৰে লৈ গৈছোঁ ঠিক সেইটোলৈ আমি যেতিয়া কয়
কিগুৰিছো যে আমি এনে কৈ এটা ঠিক ফোন পথেৰে যোৱা নাই গতিকে এইটো মাধ্যমত কলে যিখিনি কাৰ্য কৰিব অলপ আগতে আমি যিটো উলিয়ালো সেইটো আচলতে নিৰ্ভৰ কৰে বস্তুটোৰ প্ৰাৰম্ভিক অৱস্থান আৰু তাৰ অন্তিম অৱস্থানৰ মাজত উলম্ব উচ্চতাৰ ওপৰত স্বাভাৱিকতে ইয়াতে উলম্ব উচ্চতাটো যিখিনি আছে ইয়াতো এইখিনি আছে এইখিনিটো এইখিনিটো এইটো একেই আছে কিন্তু যদি আমি অতিক্ৰম কৰা দূৰত্ব যদি চাওঁ ইয়াতে বেছি আছে ইয়াতকৈ স্বাভাৱিকতে বক্ৰ দূৰত্বটো কি হ'ব উলম্ব দূৰত্বতকৈ বেছি হ'ব ঠিক তেনেকৈ ইয়াতো কি হৈছে দূৰত্বটো বেছি আছে গতিকে সেইফালৰ পৰা আমি ক'ব মানে কি কৰিম যে নকওঁ যে ইয়াত বেছি শক্তি নিহিত হৈ আছে বা ইয়াত বেছি স্থিতি শক্তি নিহিত হৈ আছে স্থিতি শক্তি একেই পৰিমাণে নিহিত হৈ থাকিব কিয় যে মাটিৰ পৰা এই প্ৰাৰম্ভিক অৱস্থাত মাটিৰ ভূপৃষ্ঠত থকা যিটো বিন্দু এই বিন্দুৰ পৰা বি বিন্দুৰ উচ্চতা ইয়াতো এইচ ইয়াতো এৰ পৰা বি বিন্দুৰ উচ্চতাটো এইচ আৰু ইয়াতো এইচ গতিকে প্ৰত্যেকটাতে কি আছে উচ্চতাটো যিটো এইচ একে পৰিমাণে কাৰ্য কৰা যাব একে পৰিমাণে স্থিতি শক্তি ইয়াত নিহিত হ'ব তোমালোকে জানা যে আমি আকৌ মনত ৰাখিছোঁ যে ডাব্লিউ ইজ ইকুৱেল টু এফ ইনটু এছ হৰণ হৰণ মানে পোনপটীয়া দূৰত্ব ইয়াতে আমাৰ এই বক্ৰপথ পাইলৈ গৈছে নজনক সেইবিলাক আমি গণ্য নকৰোঁ প্ৰাৰম্ভিক অৱস্থা আৰু অন্তিম অৱস্থানৰ যিটো উলম্ব উচ্চতা পোনপটীয়াভাৱে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে যি নহওক এইচ উচ্চতাত অৱস্থিত যিকোনো বস্তু এটা পৃথিৱীৰ পৰা এইচ উচ্চতাত অৱস্থিত যিকোনো বস্তুৰ ক্ষেত্ৰতে স্থিতি শক্তিৰ মান হ'ব গৈ এম জি এইচ গতিকে তোমালোকে নিশ্চয় বুজি পাইছা কথাখিনি পৰৱৰ্তী সময়ছোৱাত আমি কি কৰিম যে ইয়াৰ ওপৰত আমি কিছুমান গাণিতিক সমাধান দিম তোমালোকৰ বাবে আমি যিও আলোচনা কৰিম গতিকে পুনৰ এটা লগ পাম তোমালোকে চৰ্চা কৰি যাবা কিবা প্ৰশ্ন থাকিলে সুধিবা আকৌ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।